So, good morning, students. Aji tumalokor logot moi eta notun bikhoy eta notun eta topic tumalokor logot alochona koriboloi ahisu. Aru aji tumalokor logot jitu bikhoy ma alochona koribol loisu hetu hoise stratification among the peasants. Orthat ji kikhok shreni ase he kikhok shreni hokolor majot স্টোরিকনৰ যেটো ব্যৱস্থা হে স্টোরিকন ব্যৱস্থাটো কেনেকুৱা ধৰণৰ বা কি হিচাপে স্টোরিকিত হৈ থাকে পিজেন্টসকল কৃষকসকল সেই বিষয়ে তোমালোকৰ লগত আজি মই বিতংভাৱে আলোচনা কৰিবলৈ লৈছো আৰু যোৱাটো ক্লাছত তোমালোকৰ লগত মই যিখিনি আলোচনা কৰিলোঁ সেই আলোচনাখিনিৰ ভিতৰত তোমালোকক বেছিকেলি মই পিজেন্টস কি হয় পিজেন্টসৰ যি ক্লাছিফিকেশ্যন আছিল আৰু পিজেন্টসৰ যিখিনি বৈশিষ্ট্য আছিল এই গোটেইখিনি বিষয়ে তোমালোকৰ লগত আলোচনা কৰিছিলোঁ আৰু তাৰ পৰৱৰ্তী যি তোমালোকৰ চিলেবাছত থকা যি পৰৱৰ্তী যিটো বিষয় আছে সেই বিষয়টো হ'ল ষ্ট্ৰেটিফিকেশ্যন এমং দ্য পিজেন্টস গতিকে আজি ক্লাছটোত মই তোমালোকৰ লগত এই বিষয়ত আলোচনা কৰিম এতিয়া প্ৰথম কথাটো হ'ল যে পিজেন্টসকলৰ মাজত বা কৃষকসকলৰ মাজত ষ্ট্ৰেটিফিকেশ্যন গোটেই প্ৰক্ৰিয়াটো বা গোটেই প্ৰচেছটো জনাৰ আগতে আমি এই যি সামাজিক যিটো ষ্টৰিকৰণ আছে বা ষ্টৰিকৰণ বা ষ্ট্ৰেটিফিকেশ্যন বুলি যিটো কনচেপ্ট আছে যিটো ধাৰণা আছে যিটো প্ৰক্ৰিয়া আছে যিটো ব্যৱস্থা আছে সেই ব্যৱস্থাটোৰ বিষয়ে তোমালোকৰ লগত বা আমি জনাটো প্ৰয়োজন গতিকে ষ্ট্ৰেটিফিকেশ্যন এমং দ্য পিজেন্টস এই বিষয়টোত আলোচনা কৰিবলৈ যোৱাৰ আগতে আমি বা এই যিটো ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন বুলি ক'লে কি বুজা যায় সমাজতত্বৰ দৃষ্টিভংগীত ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনে কি বুজায় এই সম্পৰ্কে কিছু কথা তোমালোকৰ লগত আলোচনা কৰাটো প্ৰয়োজন বুলি মই অনুভৱ কৰিছোঁ গতিকে মই প্ৰথমতেই এই ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইন ছ'চিয়লজি বা সমাজতাত্ত্বিক দৃষ্টিভংগীৰে সামাজিক ষ্টৰিকণ বুলিলে কি বুজা যায় এই সম্পৰ্কে থূলমূলকৈ কেইটামান কথা তোমালোকৰ লগত ক'বলৈ লৈছোঁ বা তোমালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ আৰু মোৰ বিশ্বাস তোমালোকে সকলোৱে এজ এ ষ্টুডেণ্ট অফ ছ'চিয়লজি তোমালোকে সকলোৱে এই যি ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন বুলি যিটো ব্যৱস্থা আছে সেই ব্যৱস্থাটোৰ বিষয়ে তোমালোকে কিছু হ'লেও তোমালোকৰ জ্ঞান আছে বা তোমালোকে জানা যিয়ে নহওক আজি যদি পুনৰ এই সম্পৰ্কে আমি আলোচনা কৰি দিওঁ তেনেহ'লে এই সম্পৰ্কত আমাৰ ধাৰণা অধিক স্পষ্ট হ'ব বুলি আমি মই অনুভৱ কৰিছোঁ এতিয়া কথাটো হ'ল যে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইজ এ টাৰ্ম ইউজড ইন দ্য ছ'চিয়েল ছায়েন্স টু ডিছক্ৰাইব প্ৰথম কথাটো হ'ল যে সামাজিক যিটো ষ্টৰিকণ আছে এই ষ্টৰিকণ বুলি যিটো টাৰ্ম আছে যিটো অৱধাৰণা আছে এই অৱধাৰণাটো সমাজতত্বৰ লগতে অন্যান্য সমাজ বিজ্ঞানসমূহত কিছুমান বিশেষ দিশ আলোচনা কৰিবৰ কাৰণে কিছুমান বিশেষ দিশ বৰ্ণনা কৰিবৰ কাৰণে এইটো এই ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন টাৰ্মটো ইউজ কৰা হয় ব্যৱহাৰ কৰা হয় এতিয়া তাৰে প্ৰথম যিটো দিশ আছে সেই দিশটো হৈছে যে দ্য ৰিলেটিভ ছ'চিয়েল পজিশ্যন অফ পাৰ্চনছ ইন এ গিভেন ছ'চিয়েল গ্ৰুপ কেটেগৰী জিঅ'গ্ৰাফিকেল ৰিজন অৰ আদাৰ ছ'চিয়েল ইউনিটছ তাৰমানে এই যিটো ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন আছে এই ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইজ জেনেৰেলি ইউজড ইন ছ'চিয়েল ছায়েন্সেছ টু ডিছক্ৰাইব দ্য ৰিলেটিভ ছ'চিয়েল পজিশ্যন অফ পাৰ্চনছ ইন এ গিভেন ছ'চিয়েল গ্ৰুপ অৰ গিভেন ছ'চিয়েল কেটেগৰী অৰ জিঅ'গ্ৰাফিকেল ৰিজন অৰ আদাৰ ছ'চিয়েল ইউনিটছ তাৰমানে কোনো এটা নিৰ্দিষ্ট সমূহ কোনো এটা নিৰ্দিষ্ট শ্ৰেণী বা কোনো এটা ভৌগোলিক অঞ্চল বা অন্যান্য যিবোৰ সামাজিক গোট থাকে সেই সামাজিক গোটসমূহত এজন মানুহৰ যিটো সামাজিক যিটো পজিশ্যন থাকে সেই সামাজিক পজিশ্যনটো আলোচনা কৰিবৰ বাবে বা সামাজিক পজিশ্যনটো বা সামাজিক স্থানটো নিৰ্ণয় কৰিবৰ কাৰণে বা সামাজিক স্থানটোৰ সম্পৰ্কে জানিবৰ বাবে বা সেইটো সূচাবৰ বাবে তোমাৰ কি কৰা হয় এই ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন এই অৱধাৰণাটো ব্যৱহাৰ কৰা হয় আৰু এই যিটো তোমাৰ ব্যৱস্থা এই ব্যৱস্থাটোত আমি যদি এটা উদাহৰণ লওঁ তেনে কৈছোঁ যে ধৰা এখন সমাজ বা আমাৰ মহাবিদ্যালয়খনকে তোমালোকে ল'ব পাৰা আমাৰ মহাবিদ্যালয়খনত তোমালোকে এটা নিৰ্দিষ্ট গ্ৰুপৰ তোমালোকে সদস্য তোমালোকে এটা নিৰ্দিষ্ট ছেমিষ্টাৰৰ তোমালোকে সদস্য গতিকে তোমালোকৰ এই কলেজখনত তোমালোকৰ যিটো পজিশ্যন যিটো স্থান
ঠিক তেনেদৰে অন্যান্য ষ্টুডেণ্টসকলৰো এটা নিৰ্দিষ্ট স্থান আছে বা আমাৰো এটা নিৰ্দিষ্ট স্থান আছে গতিকে আমাৰ এই নিৰ্দিষ্ট স্থানবোৰ তোমালোকৰ যিবোৰ নিৰ্দিষ্ট স্থান বা তোমালোকতকৈ অন্যান্য তোমালোকৰ যিখিনি জুনিয়ৰ্ছ আছে তেওঁলোকৰ যিখিনি স্থান সেই গোটেইখিনি বিষয়ে জানিবৰ বাবে তোমাৰ কি কৰা হয় এই ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন অৱধাৰণাটো ব্যৱহাৰ কৰা হয় আৰু লগতে কৈছে যে এই যিটো ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন আছে এই ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন এই শব্দটো ষ্ট্ৰেটিফিকেশ্যন বুলি যিটো শব্দ এই শব্দটো তোমাৰ ক'ৰ পৰা আহিছে যে ইট ডিৰাইভছ ফ্ৰম দ্য লেটিন ৱৰ্ড ষ্ট্ৰেটাম ষ্ট্ৰেটাম বুলি তোমাৰ এটা লেটিন ৱৰ্ড আছে সেই লেটিন ৱৰ্ডটোৰ পৰা ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন বা ষ্ট্ৰেটিফিকেশ্যন শব্দটো আহিছে আৰু লগতে কৈছে যে দ্য ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইজ ৰেফাৰিং টু এ গিভেন ছ'চাইটিজ categorization of its people into ranking of socio-economic tiers tamne ei jitu social stratification bola jitu bostu ase jitu byabostha ase ei byabostha tu ki kore ekhon samajor manuhkhinik jitu uccho nimno bhabe artho samajik dikhot jibor bibhinno tier ba bibhinno bhagot jitu uccho nimno bhabe jitu hojua byabostha tu hei byabostha tu ke ei bujay সেইকাৰণে কৈছে যে ইট ইজ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইজ ৰেফাৰিং টু এ গিভেন ছ'চাইটিজ কেটেগৰাইজেশ্যন অফ ইটছ পিপল ইন টু ৰেংকিংছ অফ ছ'চিয় ইকনমিক টায়াৰ্ছ আকৌ লগতে কৈছে যে এই যিটো ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন বুলি যিটো তোমাৰ ধাৰণা আছে বা যিটো ব্যৱস্থা আছে এই ব্যৱস্থাটো তোমাৰ কি হয় সাধাৰণতে ইট ইজ বেছড অন ফেক্টৰছ লাইক ৱেলথ ইনকাম ছ'চিয়েল ষ্টেটাছ অকুপেশ্যন এণ্ড পাৱাৰ তাৰমানে এই ষ্ট্ৰেটিফিকেশ্যনৰ জৰিয়তে সমাজৰ লোকসকলক যি বিভিন্ন ভাগত বিভিন্ন গ্ৰুপত যিটো উচ্চ নিম্নভাৱে তোমাৰ সজোৱা হয় উচ্চ নিম্নভাৱে ভাগ কৰি থোৱা হয় এই যিটো ভাগ কৰাৰ যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো সাধাৰণতে কিহৰ ওপৰত ডিপেণ্ড কৰে কৈছে যে ইট ইজ বেছড অন চাম ফেক্টৰছ লাইক ৱেলথ যিটো সম্পদ আছে আমাৰ যি ইনকাম আছে ছ'চিয়েল ষ্টেটাছ আছে অকুপেশ্যন আছে পাৱাৰ আছে তাৰমানে সম্পদ আমাৰ উপাৰ্জন আমাৰ সামাজিক প্ৰস্থিতি আমাৰ বৃত্তি আমাৰ আমি লাভ কৰি থকা ক্ষমতা এই গোটেই বস্তুখিনিৰ ওপৰত তোমাৰ কি হয় এইখিনি কাৰকৰ ওপৰত নিৰ্ভৰ কৰি সাধাৰণতে মানুহখিনিক ভাগ কৰা হয় গতিকে এই যিটো ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন বুলি যিটো দিশ আছে সেই ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনটো এনেকুৱা ধৰণৰ কিছুমান ফেক্টৰৰ ওপৰত নিৰ্ভৰশীল বুলি আমি ক'ব পাৰোঁ তাৰপিছত আমি ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনৰ বিষয়ে জানিবৰ কাৰণে আমি দুটামান ডেফিনেশ্যনো আমি ইয়াতে তোমালোকৰ কাৰণে লৈ আহিছোঁ ইয়াতে প্ৰথম যিটো ডেফিনেশ্যন দিছে যে একৰ্ডিং টু লুনবাৰ্গ তেওঁ কৈছে যে লুনবাৰ্গ বুলি যিজন সমাজতত্ববিদ আছে তেওঁ কৈছে যে এ ষ্ট্ৰেটিফাইড ছ'চাইটি ইজ ওৱান মাৰ্কড বাই ইনইকুৱেলিটি বাই ডিফাৰেঞ্চ এমং পিপল ডেট আৰ ইভালুৱেটেড বাই ডেম এজ বিং লোৱাৰ এণ্ড হায়াৰ অৰ্থাৎ এখন স্তৰীকৃত যিটো সমাজ এখন যিটো ষ্ট্ৰেটিফাইড ছ'চাইটি বুলি কৈছে স্তৰীকৃত এখন সমাজ বা ষ্ট্ৰেটিফাইড ছ'চাইটি ইজ ওৱান মাৰ্ক বাই ইনইকুৱেলিটি তাৰমানে এখন স্তৰীকৃত সমাজ সদায় কি হয় যে সদায় অসমতা বা ইনইকুৱেলিটিয়ে তোমাৰ চিহ্নিত হৈ থাকে এখন স্তৰীকৃত সমাজত সদায় তোমাৰ কি থাকিব অসমতা থাকিব বা ইনইকুৱেলিটি থাকিব গতিকে এই ষ্ট্ৰেটিফাইড ছ'চাইটি ইজ ওৱান মাৰ্কড বাই ইনইকুৱেলিটি সদায় তোমাৰ কি থাকিব মানুহৰ মাজত অসমতা থাকিব এই যিটো মই অলপ আগতে যিটো কথা ক'লোঁ তোমালোকৰ গ্ৰুপৰ কথা ক'লোঁ বিভিন্ন গ্ৰুপত ভাগ হৈ থাকে ক'লোঁ বিভিন্ন প্ৰস্তুতিসমূহত ভাগ হৈ থাকে বুলি কৈছোঁ বিভিন্ন সামাজিক গ্ৰুপত ভাগ হৈ থাকে বুলি মই যিটো কথা ক'লোঁ সেই যিটো যে বিভিন্ন ভাগত ভাগ হৈ থাকে সেই ভাগ হৈ থকাৰ মূলতে হ'ল তেওঁলোকৰ মাজত থকা ইনইকুৱেলিটি গতিকে ইনইকুৱেলিটি সদায় তোমাৰ কি থাকিব লাগিব তেতিয়াহে এখন সমাজ য'ত তোমাৰ এই যিটো ষ্ট্ৰেটিফিকেশ্যন বা ষ্টৰিকৰণ বুলি যিটো প্ৰচেছ আছে সেই প্ৰচেছটো থাকিব গতিকে এই ষ্টেটিফাইড ছ'চাইটি ইজ ওৱান বা আমি সেইখনকে আমি এখন ষ্টৰিকৃত সমাজ বুলি ক'ব পাৰোঁ যিখন সমাজত তোমাৰ কি থাকিব ইনইকুৱেলিটি থাকিব বাই ডিফাৰেঞ্চ এমং পিপল ডেট আৰ ইভালুৱেটেড বাই ডেম এজ বিং লোৱাৰ এণ্ড হায়াৰ আৰু এই যিটো ইনইকুৱেলিটি এইটো কি হয় যে বাই ডিফাৰেঞ্চ এমং পিপল মানুহৰ মাজত যিটো ডিফাৰেঞ্চ থাকিব পাৰ্থক্য থাকিব সেই পাৰ্থক্যটো থকাৰ কাৰণেহে ডেট আৰ ইভালুৱেটেড বাই ডেম এজ বিং লোৱাৰ এণ্ড হায়াৰ আৰু ফলস্বৰূপে তেওঁলোকক কি হয় কিছুমান মানুহক লোৱাৰ হিচাপে ভাগ কৰা হয় আৰু কিছুমান মানুহক হায়াৰ হিচাপে ৰখা হয় তাৰমানে এই যিটো ষ্টেটিফাইড যিখন ছ'চাইটি সেই ষ্টেটিফাইড ছ'চাইটিখনত সদায় এটা মানুহখিনিৰ মাজত বিভিন্ন ভাগ থাকে সেইখিনি আমি জানো আৰু সেই ভাগসমূহৰ মাজত সদায় উচ্চ নিম্ন এটা ধাৰণা এটা থাকে গতিকে উচ্চ নিম্ন ধাৰণাটো থকাৰ কাৰণেই তোমাৰ কি হৈছে কিছুমান মানুহক উচ্চ হিচাপে বিবেচনা কৰা হয় কিছুমান মানুহক নিম্ন হিচাপে বিবেচনা কৰা হয় অৰ্থাৎ উচ্চ কিছুমান কিছুমান মানুহৰ প্ৰস্থিতি উচ্চ আৰু কিছুমান মানুহৰ প্ৰস্থিতি বা সামাজিক স্থানটো নিম্ন হয় আনহাতে একৰ্ডিং টু কাৰ্ট বি মেয়াৰে এটা কথা কৈছে যে তেওঁ কৈছে যে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইজ এ ছিষ্টেম অফ ডিফাৰেঞ্চিয়েশ্যন হুইচ ইনক্লুডছ ছ'চিয়েল পজিশ্যনছ
whose occupants are treated as superior, equal, or inferior relative to one another in socially important respects. Tamane ei jitu Cartaby Mayare jitu katha koise je social stratification is a system of differentiation. Tamane pathokkor eta byabostha boli kise samajik jitu historicon hoy samajik historicon lenda byabostha jitu dumar byabostha tu ki hor boli kise differentiation arthat bibhinnata ba pathokko which includes social positions jitu মানুহৰ সামাজিক পজিচনটো অন্তৰ্ভুক্ত কৰে হোজ অকুপেন্টছ আৰ ট্ৰিটেড এজ সুপিৰিয়ৰ ইকুৱেল এণ্ড ইনফিৰিয়ৰ ৰিলেটেড টু ওৱান আনাডাৰ ইন ছ'চিয়েলি ইম্পৰ্টেণ্ট ৰেচপেক্ট সামাজিকভাৱে যিখিনি তোমাৰ গুৰুত্বপূৰ্ণ যিবোৰ দিশ আছে সেই দিশসমূহত যদি কোনোবা মানুহ আনতকৈ যদি সুপিৰিয়ৰ হয় উচ্চ হয় যদি কিছুমান মানুহ আন কিছুমানৰ লগত সমান হয় যদি কিছুমান মানুহ আন কিছুমানতকৈ যদি নিম্ন বা ইনফেৰিয়ৰ হয় তেনেহ'লে সেই ব্যৱস্থাটোক আমি কি বুলি কৈছোঁ সামাজিক ষ্টৰিকন বুলি আমি ক'ব পাৰোঁ এইটোৱে হ'ল কাৰ্টবি মেয়াৰৰ ডেফিনেশ্যন আনহাতে একৰ্ডিং টু ৰেমন ডব্লিউ মোৰে এতিয়া ৰেমন ডব্লিউ মোৰে কৈছে যে ছ'চিয়েল ষ্টেটিফিকেশ্যন ইজ হৰাইজেণ্টেল ডিভিজন অফ ছ'চাইটি ইন হায়াৰ এণ্ড লোৱাৰ ছ'চিয়েল ইউনিটছ অৰ্থাৎ তেওঁৰ ডেফিনেশ্যনটো একেবাৰে চুটি এটা ডেফিনেশ্যন তেওঁ দিছে তেওঁ কৈছে যে ছ'চিয়েল ষ্টেটিফিকেশ্যন ইজ হৰাইজেণ্টেল ডিভিজন এটা সমান্তৰাল এটা বিভাজন বুলি কৈছে সামাজিক ষ্টৰিকনটো অফ ছ'চাইটি সমাজৰ এটা সমান্তৰাল বিভাজন য'ত তোমাৰ কি হয় দুটা আমি ছেকশ্যন দেখোঁ এটা হ'ল হায়াৰ আৰু এটা হ'ল লোৱাৰ ছ'চিয়েল ইউনিট তাৰমানে ছ'চিয়েল ষ্টেটিফিকেশ্যন ইজ হৰাইজেণ্টেল ডিভিজন অফ ছ'চাইটি ইনটু হায়াৰ এণ্ড লোৱাৰ ছ'চিয়েল ইউনিট তাৰমানে উচ্চ আৰু নিম্ন সামাজিক গোটত সমাজখন যি সমান্তৰালভাৱে বিভাজন হৈ থাকে সেইটোকে আমি কি বুলি কৈছোঁ ছ'চিয়েল ষ্টেটিফিকেশ্যন বুলি আমি ক'ব পাৰোঁ আনহাতে একৰ্ডিং টু গিলবাৰ্ট তোমাৰ এটা কথা কৈছে তেওঁ কৈছে যে ছ'চিয়েল ষ্টেটিফিকেশ্যন ইজ দ্য ডিভিজন অফ ছ'চাইটি ইনটু পাৰ্মানেণ্ট গ্ৰুপছ অৰ কেটেগৰিজ লাইক লিংক টু উইথ ইচ আদাৰ বাই দ্য ৰিলেশ্যনশ্বিপ অফ চুপিৰিয়ৰিটি এণ্ড ছাবঅৰ্ডিনেশ্যন তাৰমানে এই যিটো আমি ৰেমন ডব্লিউ মোৰেৰ যি হায়াৰ লোৱাৰ কথাটো ক'লোঁ তাৰপিছতে আমি এই যি লুনবাৰ্গৰ য'ত আমি হায়াৰ লোৱাৰ কথাটো ক'লোঁ বা কাৰ্টবি মেয়াৰৰ যিটো চুপিয়ৰিটি ইনফিয়ৰিটি কথাটো আমি ক'লোঁ ঠিক তেনেদৰে তোমাৰ এই যিটো গিলবাৰ্টে এটা কথা কৈছে যে তেওঁ কৈছে যে ছ'চিয়েল ষ্টেটিফিকেশ্যন ইজ দ্য ডিভিজন অফ ছ'চাইটি ইনটু পাৰ্মানেণ্ট গ্ৰুপছ অৰ কেটেগৰিজ লিংকড উইথ ইচ আদাৰ বাই দ্য ৰিলেশ্যনশ্বিপ অফ চুপিয়ৰিটি এণ্ড ছাবঅৰ্ডিনেশ্যন তাৰমানে গিলবাৰ্টেও সেই একেটা কথাই কৈছে যে চুপিয়ৰিটি আৰু ছাবঅৰ্ডিনেশ্যন ভাগ দুটা ভাগত ভাগ হৈ থাকে আৰু তেওঁ কৈছে যে ছ'চিয়েল ষ্টেটিফিকেশ্যন ইজ দ্য ডিভিজন অফ ছ'চাইটি ইনটু পাৰ্মানেণ্ট গ্ৰুপছ অৰ কেটেগৰিজ তাৰমানে এই যিটো ৰেমন ডব্লিউ মোৰে যিটো ক'লে হৰাইজেণ্টেল ডিভিজন ঠিক তেনেদৰে গিলবাৰ্টে ক'লে যে ছ'চিয়েল ষ্টেটিফিকেশ্যন ইজ দ্য ডিভিজন অফ ছ'চাইটি ইনটু পাৰ্মানেণ্ট গ্ৰুপছ কিছুমান স্থায়ী বা কিছুমান ঠাইসমূহ বা কিছুমান ভাগত যেতিয়া সমাজখন বিভাজন হৈ থাকে বিভাজিত হৈ থাকে তেতিয়া সেইটোকে আমি ষ্টৰিকন বুলিব পাৰোঁ আৰু এই প্ৰত্যেকটো ভাগেই তোমাৰ কি হৈ থাকে যে যিবোৰ ভাগ সমাজখন যিবোৰ ভাগত বিভক্ত হৈ থাকে প্ৰত্যেকটো ভাগেই ইটো সিটোৰ লগত এটা যোগসূত্ৰ থাকে লিংক থাকে আৰু তাৰে তোমাৰ সেই ভাগবোৰৰ কিছুমানক চুপিয়ৰিটি বুলি কোৱা হয় আৰু কিছুমানক ছাবঅৰ্ডিনেট বুলি কোৱা হয় তাৰমানে কিছুমানক উচ্চ আৰু কিছুমানক নিম্ন হিচাপে কোৱা হয় গতিকে এই গোটেইখিনিৰ পৰা আমি ছ'চিয়েল ষ্টেটিফিকেশ্যন সম্পৰ্কত আমি ক'ব পাৰোঁ যে ছ'চিয়েল ষ্টেটিফিকেশ্যন এনে এটা ব্যৱস্থা যিটো ব্যৱস্থাই এখন সমাজৰ লোকসকলক বিভিন্ন ভাগত ভাগ কৰি থাকে বা ভাগ কৰে আৰু সেই বিভিন্ন ভাগসমূহৰ মাজত তোমাৰ কি হয় কিছুমান ভাগক উচ্চ হিচাপে বিবেচনা কৰা হয় আৰু কিছুমান ভাগত নিম্ন হিচাপে বিবেচনা কৰা হয় এটা সামাজিক যিটো ষ্টৰিকন আছে সেই ষ্টৰিকনৰ ক্ষেত্ৰত মন কৰিবলগীয়া এটা দিশ হ'ল কি যে নো ডাউট ই কিমাৰ কি কৰে যে ছ'চিয়েল ষ্টেটিফিকেশ্যনে এখন সমাজৰ লোকসকলক বিভিন্ন ভাগত বিভক্ত কৰে কিন্তু বিভক্ত কৰিলেই তোমাৰ কি নহ'ব সেইটো এটা সম্পূৰ্ণৰূপে ষ্টৰিকন নহ'ব যদিহে সেই যিবোৰ ভাগত বিভক্ত হৈ থাকে সেই ভাগসমূহৰ মাজত যদি উচ্চ নিম্ন ধাৰণা এটা যদি নাথাকে তেতিয়া সেইটোক আমি কেতিয়াও ষ্টৰিকন বুলিব নোৱাৰোঁ তাৰমানে ছ'চিয়েল ষ্টেটিফিকেশ্যন হ'বলৈ দুটা কথা বা দুটা কণ্ডিশ্যন খুব প্ৰয়োজনীয় এটা হ'ল যে ইট শ্বুড ডিভাইড দ্য ছ'চাইটি ইনটু চাম গ্ৰুপছ অৰ ইনটু চাম কেটেগৰিজ আৰু দুই নম্বৰতে হৈছে যে এমং দিজ কেটেগৰিজ চাম মে বি ট্ৰিটেড এজ চুপিৰিয়ৰিটি এণ্ড চাম আদাৰ্ছ মে বি ট্ৰিটেড এজ ছাবঅৰ্ডিনেশ্যন কিছুমানক তোমাৰ কি হ'ব লাগিব যে উচ্চ হিচাপে বিবেচনা কৰিব লাগিব আৰু কিছুমানক নিম্ন হিচাপে বিবেচনা কৰিব লাগিব তেতিয়াহে এই ব্যৱস্থাটোক আমি সামাজিক ষ্টৰিকন বুলি ক'ব পাৰোঁ দুই নম্বৰ নেক্সট কথাটো হ'ল যে আমি ছ'চিয়েল ষ্টেটিফিকেশ্যনৰ কিছুমান বৈশিষ্ট্য আমি চাব পাৰোঁ উপৰোক্ত যিখিনি আমি আলোচনা কৰিলোঁ সেই আলোচনাৰ পৰা আমি ইয়াৰ কিছুমান বৈশিষ্ট্য আমি নিৰ্ণয় কৰিব পাৰোঁ
থুলমূলকৈ মই তোমালোকক কৈ দিছোঁ যে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইজ ইউনিভাৰ্চেল। সকলো সমাজতে আমি ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ব্যৱস্থাটো দেখোঁ। ই লাগিলে গ্ৰাম্য সমাজেই হওক, জনজাতীয় সমাজেই হওক, আৰ্বান সমাজেই হওক, নগৰীয়া সমাজেই হওক, বা ঔদ্যোগিক সমাজেই হওক, বা গ্ৰাম্য সমাজেই হওক, যিয়ে সমাজ নহওক লাগিলে, যিয়ে তোমাৰ ভাৰতবৰ্ষই হওক, আমেৰিকাই হওক, অন্যান্য যিয়ে দেশতে নহওক, আমি প্ৰত্যেকতে, পৃথিৱীৰ প্ৰত্যেক অঞ্চলতে, প্ৰত্যেক সমাজতে আমি কি দেখোঁ, ষ্ট্ৰেটিফিকেশ্যন এই ব্যৱস্থাটো দেখোঁ। গতিকে এই যিটো ষ্ট্ৰেটিফিকেশ্যন যিটো ব্যৱস্থা, সেই ব্যৱস্থাটোক আমি এটা ইউনিভাৰ্চেল বা এটা বিশ্বজনীন প্ৰক্ৰিয়া হিচাপে আমি নামাকৰণ কৰিব পাৰোঁ বা ইয়াৰ এটা বৈশিষ্ট্য হিচাপে আমি নিৰ্ণয় কৰিব পাৰোঁ। দুই নম্বৰ কৈছে যে ষ্ট্ৰেটিফিকেশ্যন ইজ ছ'চিয়েল। ষ্ট্ৰেটিফিকেশ্যন বস্তুটো হ'ল সামাজিক। তাৰমানে সামাজিক কিয় ষ্ট্ৰেটিফিকেশ্যন বস্তুটো কিয় সামাজিক বুলি কোৱা হয়, তাৰমানে এই যিটো ষ্ট্ৰেটিফিকেশ্যন, এইটো সমাজে এটা স্বীকৃতি প্ৰদান কৰা এটা বস্তু, সমাজৰ দ্বাৰা অনুমোদিত, সমাজৰ দ্বাৰা স্বীকৃত এটা ব্যৱস্থা বা সমাজৰ দ্বাৰা গ্ৰহণযোগ্য এটা ব্যৱস্থা, গতিকে ইয়াক সামাজিক বুলি কোৱা হয়। তাৰমানে এই যিটো মই তোমালোকৰ ক্লাছটোৰ আৰম্ভণিতে মই কৈছিলোঁ যে ষ্ট্ৰেটিফিকেশ্যনৰ যিখিনি আধাৰ আছে, যিখিনি বেছ আছে, সেই বেছখিনি ধৰা ৱেলথ আছে, ইনকাম আছে, ছ'চিয়েল ষ্টেটাছ আছে, অকুপেশ্যন আছে, পাৱাৰ আছে, এই তোমাৰ কি হয়, এই যিখিনি বেছ আছে, এই বেছখিনি বা এই যিখিনি ফেক্টৰ আছে, এই ফেক্টৰখিনিৰ ওপৰত মানুহক যে বিভাজন কৰা হয়, সেই বিভাজনটো তোমাৰ কি কৰা আছে, সমাজে মানি লৈছে, সমাজে সেইটো গ্ৰহণ কৰিছে। এনেই তোমাৰ অন্যান্য সমাজত অন্যান্য বিভিন্ন দিশ আছে বা বিভিন্ন কণ্ডিশ্যন আছে, যিখিনি আধাৰত আমি মানুহক তোমাৰ কি কৰিব পাৰোঁ, উচ্চ নিম্ন, বা মানুহক আমি ভাগ কৰিব পাৰোঁ। ছাপ'জ তোমাৰ কোনোবা মানুহ ওখ, কোনোবা মানুহ চাপৰ, সেইটোক কাৰ কিমান হাইট আছে সেইটোক লৈ পিনিও আমি মানুহখিনিক বিভাজন কৰিব পাৰোঁ। কিন্তু এজন ওখ মানুহ হ'ল বুলি যে তেওঁৰ সামাজিক স্থানটো উন্নত হ'ব, উচ্চ হ'ব, এজন মানুহজন চাপৰ হ'ল বুলি যে তেওঁৰ মানুহজন তোমাৰ সামাজিক স্থানটো নিম্ন হ'ব, বা এজন মানুহ বগা হ'ল বুলি বা কলা হ'ল বুলি যে তেওঁ তোমাৰ কি হ'ব, সামাজিক স্থান উচ্চ বা নিম্ন হ'ব, এইটো নহয়। তাৰমানে এই যিটো তোমাৰ মানুহৰ হাইটক লৈ, মানুহৰ উচ্চতাক লৈ, মানুহৰ বৰণক লৈ যিটো বিভাজন হৈ থাকে মানুহৰ মাজত, যিটো আমি পাৰ্থক্য আনিব পাৰোঁ, সেই পাৰ্থক্যটোৰ জৰিয়তে এজন মানুহক বা মানুহখিনিক তোমাৰ কি হয়, আমি সমাজত উচ্চ নিম্ন স্থান আমি প্ৰদান কৰিব নোৱাৰোঁ, সেইটো সমাজে গ্ৰহণ নকৰে। কিন্তু যিবোৰ ৱেলথ আছে, যিটো ইনকাম আছে, যিবোৰ অকুপেশ্যন আছে, যিটো পাৱাৰ আছে, এইখিনিক লৈ পিনি কিন্তু আমি মানুহক আমি উচ্চ নিম্নভাৱে আমি এটা বিভাজন কৰিব পাৰোঁ। গতিকে সামাজিক স্তৰীকৰণটো তেনেকুৱা কিছুমান ফেক্টৰৰ ওপৰত নিৰ্ভৰশীল। গতিকে এই আৰু যিবোৰ ফেক্টৰ তোমাৰ কি হয়, সমাজে স্বীকাৰ কৰিছে, সমাজে তাৰ ন্যায্যতা প্ৰদান কৰিছে, সমাজে সেইটো মানি লৈছে, গতিকে এই ষ্ট্ৰেটিফিকেশ্যন গোটেই ব্যৱস্থাটোক আমি কি বুলি কৈছোঁ, সামাজিক বুলি আমি ক'ব পাৰোঁ। ইট ইজ এনচিয়েণ্ট, এইটো প্ৰাচীন এটা ব্যৱস্থা, এইটো আজিৰ সমাজত সৃষ্টি হোৱা নহয়, একেবাৰে প্ৰাচীন কালৰ পৰাই তোমাৰ কি হৈ আছে, এই ষ্ট্ৰেটিফিকেশ্যন ব্যৱস্থাটো সমাজত চলি আহিছে। আৰু ইট ইজ ইন ডাইভাৰ্ছ ফৰ্মছ, তাৰমানে ইয়াৰ ফৰ্মছো বেলেগ বেলেগ। আমি জানো যে সামাজিক স্তৰীকৰণৰ দুটা প্ৰধান ফৰ্মছ আছে, দুটা প্ৰকাৰ আছে, এটা হ'ল বন্ধ স্তৰীকৰণ, এটা হ'ল মুক্ত স্তৰীকৰণ। বন্ধ স্তৰীকৰণ এনে এটা ব্যৱস্থা যিটো ব্যৱস্থাত সমাজে যি স্তৰীকৰণ কৰে, সেই স্তৰীকৰণৰ জৰিয়তে যিবোৰ মানুহৰ ভাগ হৈ থাকে, সেই ভাগসমূহৰ পৰা এটা ভাগৰ পৰা আন এটা ভাগলৈ মানুহ অহা যোৱা কৰিব নোৱাৰে, এটা ভাগৰ পৰা আন এটা ভাগলৈ মানুহে নিজৰ প্ৰস্থিতি পৰিৱৰ্তন কৰিব নোৱাৰে, সেইটো বন্ধ স্তৰীকৰণ। তাৰমানে মবিলিটি বুলি যিটো ধাৰণা আছে, সেই মবিলিটিটো বন্ধ স্তৰীকৰণত ৰখা নাই বা তাৰ সুবিধাটো ৰখা নাই। আনহাতে মুক্ত স্তৰীকৰণ যিটো আছে, সেই মুক্ত স্তৰীকৰণটো তোমাৰ কি হয় যে এটা সমাজে স্তৰীকৰণৰ জৰিয়তে যিবোৰ ভাগ কৰি থয়, সেই ভাগসমূহৰ এটা ভাগৰ পৰা আন এটা ভাগলৈ নিজৰ প্ৰচেষ্টাৰ জৰিয়তে তেওঁলোকে নিজৰ প্ৰস্থিতিটো চেঞ্জ কৰিব পাৰে। যেনে শ্ৰেণী ব্যৱস্থা, শ্ৰেণী ব্যৱস্থা হ'ল এটা এনে ব্যৱস্থা যিটো ব্যৱস্থা তোমাৰ কি হয়, এটা সময়ত এটা নিম্ন শ্ৰেণীৰ মানুহেও নিজৰ প্ৰচেষ্টাৰ জৰিয়তে, নিজৰ গুণ গৰিমাৰ জৰিয়তে তেওঁ উচ্চ জাতিলৈ বা উচ্চ তেওঁ শ্ৰেণীলৈ গতি কৰিব পাৰে। কিন্তু জাতি ব্যৱস্থাত তোমাৰ কি হয়, এটা জাতিৰ মানুহে আন এটা জাতিলৈ গতি কৰিব নোৱাৰে, এজন শূদ্ৰই কেতিয়াও তেওঁ ব্ৰাহ্মীণ হ'ব নোৱাৰে। গতিকে এনেকুৱা ধৰণৰ এইবোৰ তোমাৰ কি হয়, জাতি ব্যৱস্থাটোক আমি এটা বন্ধ স্তৰীকৰণৰ উদাহৰণ হিচাপে ল'ব পাৰোঁ, আৰু এই যিটো শ্ৰেণী ব্যৱস্থা আছে, শ্ৰেণী ব্যৱস্থাটোক আমি মুক্ত স্তৰীকৰণ হিচাপে ল'ব পাৰোঁ। এতিয়া আনহাতে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইজ কনচিকুৱেঞ্চিয়েল, তাৰমানে এইটো পৰিণতিৰ বা এইটো ফলাফলৰ লগত জড়িত হৈ থাকে সদায়। আমি যিখিনি কাম কৰোঁ, সেই কামৰ যিটো পৰিণতি, সেই কামৰ পৰিণতিস্বৰূপে আমি এটা নিৰ্দিষ্ট শ্ৰেণীত আমি অন্তৰ্ভুক্ত হওঁ। জাতি ব্যৱস্থা জন্ম আধাৰত আধাৰিত, আমি যিটো জাতিত আমি জন্মগ্ৰহণ কৰোঁ, সেই জাতিটোত আমি জন্মগ্ৰহণ কৰাৰ ফলস্বৰূপে বা পৰিণতিস্বৰূপে আমি সেই জাতিটোৰ সদস্য পালোঁ আৰু সেই জাতিটোৰ সদস্যভুক্ত হ'লোঁ বা আমি সেই সমাজত সেই স্থানটো লাভ কৰিলোঁ। গতিকে আমি এটা নিৰ্দিষ্ট জাতিত অন্তৰ্ভুক্ত হোৱাৰ মূলতে হ'ল আমি সেই জাতিটোত জন্মগ্ৰহণ কৰাৰ পৰিণতি। গতিকে আমি সমাজত যিটো স্থান অধিকাৰ কৰি আছোঁ, সেইটো হ'ল আমাৰ কৰ্মৰ ফল, সেইটো হ'ল আমাৰ যিখিনি আমি যোগ্যতা আছে, আমাৰ যিখিনি অভিজ্ঞতা আছে, আমাৰ যিখিনি শিক্ষা আছে, তাৰ পৰিণতিস্বৰূপেহে আমি সেই স্থানটো দখল কৰিবৰ কাৰণে সক্ষম হৈছোঁ। গতিকে
তাৰমানে এই ষ্ট্ৰেটিফিকেশ্যনৰ জৰিয়তে যিবোৰ তোমাৰ যিটো ব্যৱস্থা ষ্ট্ৰেটিফিকেশ্যন বুলি যিটো ব্যৱস্থা আছে সেই ব্যৱস্থাটো সদায় পৰিণতিস্বৰূপ বুলি আমি ক'ব পাৰোঁ গতিকে এনেধৰণে আমি কি কৰিছোঁ যে এইটো তোমাৰ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনৰ কিছুমান বৈশিষ্ট্য আমি নিৰ্ণয় কৰিব পাৰোঁ এতিয়া কথাটো হ'ল যে আমাৰ যিটো মূল পইণ্ট আছে সেই মূল পইণ্টটোলৈ আমি আজি আহিছোঁ সেইটো হ'ল যে এই যিটো ষ্ট্ৰেটিফিকেশ্যন আছে এই ষ্ট্ৰেটিফিকেশ্যন ব্যৱস্থাটো আমি যদি মন কৰোঁ তেনেহ'লে কৃষকসকলৰ মাজতো তোমাৰ কি হৈ আছে কৃষক বুলি এটা শ্ৰেণী আছে বা এটা তোমাৰ পিজেন এটা ক্লাছ এটা আছেই কিন্তু সেই ক্লাছটো আছে যদিও সেই ক্লাছটোৰ মাজতে আকৌ মানুহবোৰ কি হয় বিভিন্ন ভাগত বিভক্ত হৈ থাকে গতিকে এই যিটো পিজেন্স ষ্ট্ৰেটিফিকেশ্যন এমং পিজেন্স বুলি আমি যিটো আমি পঢ়িবলৈ লৈছোঁ সেইটো তোমাৰ কি হৈছে যে সেই ব্যৱস্থাটোত আমি বেছিকেলি কি পঢ়িব লাগিব যে এই কৃষক শ্ৰেণীটোৰ মাজত মানুহবোৰৰ মাজত কেনেকৈ ষ্ট্ৰৰীকৰণ হৈ আছে মানুহখিনিক কেনেকৈ তোমাৰ উচ্চ নিম্ন হিচাপে কৃষকসকলক কেনেকৈ উচ্চ নিম্ন হিচাপে তোমাৰ এইটো কি কৰা আছে সজাই থোৱা আছে বা কি ধৰণে তেওঁলোকৰ মাজত এটা বিভাজন আছে সেই কথাটো আমি এই ক্ষেত্ৰত আলোচনা কৰিব লাগিব গতিকে আমি ষ্ট্ৰেটিফিকেশ্যন এমং পিজেন্স এইটো হ'ল এনে এটা ব্যৱস্থা বা ষ্ট্ৰেটিফিকেশ্যন এমং পিজেন্স বা ষ্ট্ৰৰীকৰণ কৃষকসকলৰ মাজত ষ্ট্ৰৰীকৰণ বুলি ক'লে আমি এইটো ব্যৱস্থাৰ কথা বুজিব লাগিব যিটো ব্যৱস্থাই কৃষকসকলক বিভিন্ন ভাগত বিভক্ত কৰি থৈছে তাৰমানে উচ্চ নিম্নভাৱিক এটা নিৰ্দিষ্ট তোমাৰ ভাগত বা এটা নিৰ্দিষ্ট ব্যৱস্থাত তোমাৰ কি তেওঁলোকক সজাই থোৱা হৈছে বা তেওঁলোকক বিভক্ত কৰি থোৱা হৈছে তেওঁলোকক বিভাজন কৰি থোৱা হৈছে বা তেওঁলোকক বিভাজিত কৰি থোৱা হৈছে গতিকে আমি এই ষ্ট্ৰেটিফিকেশ্যন এমং দ্য পিজেন্স এইটো পঢ়িবলৈ যাওঁতে আমি এটা কথা আমি জানিব লাগিব সেইটো হ'ল যে কিহৰ বেচিছত পিজেন্সসকলক কৃষকসকলক ষ্ট্ৰৰীকৰণ কৰা হয় আমিতো জানো যে কৃষক বুলি ক'লে এটা শ্ৰেণীকে আমি বুজোঁ কিন্তু ইয়াত কৈছে যে কৃষকসকল কৃষক বুলি যিটো শ্ৰেণী আছে সেই শ্ৰেণীটোতো তোমাৰ কি হৈছে বিভিন্ন তোমাৰ কি আছে ভাগ আছে গতিকে এই যিটো ভাগ আছে সেই ভাগটো কিহৰ ওপৰত নিৰ্ণয় কৰি বা সেই ভাগটো কিহৰ বেচিছত তেওঁলোকৰ মাজত ভাগটো কৰা হয় গতিকে আমি প্ৰথমতে এইটো জানিব লাগিব যে সেইকাৰণে কৈছে বেচিছ অফ ষ্ট্ৰেটিফিকেশ্যন এমং পিজেন্স বুলি ইয়াতে দিয়া হৈছে এটা সম অফ দ্য বেচিক বেচিছ আৰ ownership of land তাৰমানে মানুহ কৃষিভূমিৰ বা মাটিৰ যিটো ownership যিটো তোমাৰ এইটো ownership বুলি ক'লে নিশ্চয় বুজিছা তোমালোকে কিমান মানুহ মানুহে মাটি নিজে লাভ কৰি আছে মালিকীস্বত্বটো কাৰ কিমান গতিকে মালিকীস্বত্ব এজন মানুহৰ যদি মাটিৰ ওপৰত যদি এজন মালিকীস্বত্ব আছে আন এজন মানুহৰ যদি মালিকীস্বত্ব নাই ডেফিনেটলি দুজন দুটা বেলেগ গ্ৰুপত বিভক্ত হ'ব যিসকল মানুহৰ লেণ্ড অ'নাৰশ্বিপ আছে মালিকীস্বত্ব আছে তেওঁলোকে এটা বেলেগ শ্ৰেণী হ'ব আৰু যিসকল কৃষকৰ কোনো মাটি বাৰী নাই তেওঁলোকে এটা বেলেগ শ্ৰেণী হ'ব গতিকে আমাৰ এই যিটো পিজেন্সসকলৰ মাজত যিটো ষ্ট্ৰেটিফিকেশ্যন আছে সেই ষ্ট্ৰেটিফিকেশ্যন প্ৰক্ৰিয়াটো এই কেইটামান তোমালোকক মই শ্লাইডত অলৰেডি দেখুৱাইছোঁ যে এই কিছুমান ফেক্টৰৰ ওপৰত বা কেইজন বেছৰ ওপৰত সদায় নিৰ্ভৰ কৰে তাৰে প্ৰথমটো হৈছে অ'নাৰশ্বিপ অফ লেণ্ড তাৰমানে মালিকীস্বত্ব আছেনে নাই কৃষিভূমিৰ ওপৰত বা মাটিৰ ওপৰত মালিকীস্বত্ব আছে নাই এই লৈ পিনিও তোমাৰ কি হয় কৃষকসকলক আমি বিভাজন কৰিব পাৰোঁ গতিকে সেইটো এটা প্ৰথম বেছ দুই নম্বৰ বেছ হ'ল যে ছাইজ অফ লেণ্ড হোল্ডিংছ তাৰমানে প্ৰথমতে আমি পাই গ'লোঁ যে অ'নাৰশ্বিপ অফ লেণ্ড মাটিৰ মালিকীস্বত্ব আছেনে নাই যদি আছে তেনে বেলেগ এটা শ্ৰেণী যদি নাই তেনে বেলেগ এটা শ্ৰেণী তাৰপিছত যিসকলৰ তোমাৰ কি আছে অ'নাৰশ্বিপটো আছে সেইসকলৰ মাজত আকৌ তোমাৰ কি হয় আন আমি কিছুমান বিভাজন হৈ থকা দেখিবলৈ পাওঁ যেনে ছাইজ অফ লেণ্ড হোল্ডিং তাৰমানে কিমান পৰিমাণৰ মাটি তেওঁলোকৰ আছে কিমান পৰিমাণৰ মাটি তেওঁলোকে মালিক যদি কম পৰিমাণৰ হয় তেওঁলোকে এটা বেলেগ শ্ৰেণী যদি তেওঁলোকতকৈ যদি অলপ বেছি হয় তেনেহ'লে বেলেগ শ্ৰেণী আৰু বেছি সেই বেছিতকৈ যদি আৰু বেছি মানুহৰ আছে তেনেহ'লে বেলেগ শ্ৰেণী গতিকে মাটিৰ যিটো মালিকীস্বত্বৰ যিটো পৰিমাণ সেই পৰিমাণটোৰ ওপৰতো তোমাৰ নিৰ্ভৰ কৰি কৃষকসকলৰ মাজত আমি কি কৰিব পাৰোঁ ষ্ট্ৰেটিফিকেশ্যন কৰিব পাৰোঁ লগতে কৈছে ছাইজ অফ দ্য ফাৰ্ম তেওঁলোকৰ মাজত অকল কৃষকসকলৰ মাজত অকল তোমাৰ মাটিয়ে নাথাকে তেওঁলোকৰ ফাৰ্ম কিছুমানো থাকে গতিকে সেই ছাইজৰ যিটো ছাইজ ফাৰ্মৰ যিটো ছাইজ তেওঁলোকৰ কৃষিভূমিৰ পৰিমাণ কিমান ডাঙৰ তেওঁলোকৰ ফাৰ্ম আছে সেই ফাৰ্মৰ আকাৰটোৰ ওপৰত নিৰ্ভৰ কৰি পিনিও তেওঁলোকক কি কৰা হয় যে ষ্ট্ৰৰীকৰণ কৰা হয় নাম্বাৰ অফ লাইফ ষ্টক তেওঁলোকৰ যিটো পোহনীয়া জীৱ জন্তু আছে সেইখিনি তেওঁলোকৰ লাইফ ষ্টক যিমান আছে সেইখিনি পৰিমাণৰ ওপৰতো নিৰ্ভৰ কৰি তেওঁলোকৰ মাজত আমি ষ্ট্ৰৰীকৰণ কৰিব পাৰোঁ মেথড অফ প্ৰডাকশ্যন তেওঁলোকে কৃষিভূমি তেওঁলোকৰ আছে গতিকে কি পদ্ধতিৰে তেওঁলোকে প্ৰডাকশ্যন কৰে উৎপাদন কৰে এইখিনিৰ ওপৰত নিৰ্ভৰ কৰিও তেওঁলোকক কি কৰা হয় যে এইটো ষ্ট্ৰৰীকৰণ কৰা হয় গতিকে মেথড অফ প্ৰডাকশ্যন এটা হ'ল আনহাতে লাষ্টলি আমি এটা ক'ব পাৰোঁ যে এমাউণ্ট অফ প্ৰডাকশ্যন কিমান পৰিমাণে তেওঁলোকে প্ৰডাকশ্যন কৰে উৎপাদন কৰে গতিকে এইখিনি হ'ল তোমাৰ প্ৰধান বেছ যিখিনি বেছৰ ওপৰত নিৰ্ভৰ কৰি তোমাৰ কি কৰা হৈছে পিজেন্টসকলক আমি ষ্ট্ৰেটিফিকেশ্যন কৰিব পাৰোঁ আৰু সেই ছটা বেছ আৰু কিছুমান বেছ আছে এইখিনি প্ৰধান বেছ আৰু সেই প্ৰধান বেছখিনিৰ ভিতৰত মই আকৌ এবাৰ কৰিছোঁ যে অ'নাৰশ্বিপ অফ লেণ্ড মাটিৰ মালিকীস্বত্ব আছে নাই সেই ওপৰত ভিত্তি কৰি তোমাৰ
কৃষকসকলক শ্ৰেণীকৰণ এইটো ষ্ট্ৰেটিফিকেশ্যন কৰা হয়। চাইজ অফ লেণ্ড হণ্টিং, মাটি মালিকীস্বত্ব বা কিমান পৰিমাণৰ তেওঁলোকৰ মাটি বাৰী আছে সেইটোৰ ওপৰত লৈ, চাইজ অফ দ্য ফাৰ্ম, তেওঁলোকৰ ফাৰ্মৰ যিটো আকাৰ, নাম্বাৰ অফ লাইফ ষ্টক, তেওঁলোকৰ পোহনীয়া জীৱ জন্তু কিমান আছে সেইটোৰ ওপৰত, মেথড অফ প্ৰডাকশ্যন, কি পদ্ধতিৰে তেওঁলোকে প্ৰডাকশ্যন কৰে সেইটোৰ ওপৰত, আৰু এমাউণ্ট অফ প্ৰডাকশ্যন, কিমান পৰিমাণৰ তেওঁলোকে উৎপাদন কৰে সেই কথাখিনিৰ ওপৰত নিৰ্ভৰ কৰি পিজেন্টসকলক তোমাৰ কি কৰা হয় যে ষ্ট্ৰেটিফিকেশ্যন কৰা হয় বা তেওঁলোকৰ মাজত ষ্ট্ৰেটিফিকেশ্যন কৰা হয়। এতিয়া ষ্ট্ৰেটিফিকেশ্যন এমং পিজেন্টস, এতিয়া এই যিটো আমি তোমালোকৰ লাষ্ট ক্লাছত এই কথাখিনি আলোচনা কৰিছিলোঁ যে তেওঁলোকৰ যিখিনি পিজেন্টছৰ যিটো ক্লাছিফিকেশ্যন আছিল, যিটো ভাগ আছিল, সেই ভাগখিনিকে আমি কি কৈছোঁ ষ্ট্ৰেটিফিকেশ্যন হিচাপে আমি আলোচনা কৰিব পাৰোঁ। এতিয়া কৈছে অন দ্য বেচিছ অফ দ্য চাইজ অফ লেণ্ড হোল্ডিং, কিমান পৰিমাণৰ মাটি আছে, মানুহে কিমান মাটি অধিকাৰ কৰি আছে বা কিমান মাটি তেওঁলোকৰ আছে, এই কথাটোৰ ওপৰত নিৰ্ভৰ কৰি আমি কি কৰিব পাৰোঁ, আমি কৃষকসকলক আমি চাৰিটা প্ৰধান ভাগত ভাগ কৰিব পাৰোঁ বা চাৰিটা প্ৰধান তেওঁলোকৰ মাজত স্তৰ দেখিবলৈ পাওঁ। তাৰমানে সেই স্তৰকেইটা হৈছে, এটা ৰিচ পিজেন্টছ, নেক্সট হৈছে স্মল পিজেন্টছ, তাৰপিছত আহিলে মাৰ্জিনেল ফাৰ্মাৰ্ছ, আৰু নেক্সট আহিলে লেণ্ডলেছ পিজেন্টছ। তাৰমানে এইটো চাৰিটা শ্ৰেণী। তাৰমানে যিটো ৰিচ পিজেন্ট বুলি যিটো আছে সেইটো তোমাৰ একেবাৰে পিজেন্টসকলৰ একেবাৰে তোমাৰ ওপৰত থাকে, তেওঁলোকৰ সংখ্যাটো কম হয়। তাৰপিছত ৰিচ পিজেন্টছৰ পাছতে আহিলে স্মল পিজেন্টছ, তাৰপিছত মাৰ্জিনেল ফাৰ্মাৰ্ছ, তাৰপিছত লেণ্ডলেছ পিজেন্টছ। তাৰমানে এই চাৰিটা ভাগত তেওঁলোক বিভক্ত হৈ আছে, চাৰিটা স্তৰত তেওঁলোকে বিভক্ত হৈ আছে। গতিকে এই যিটো তেওঁলোকৰ যিটো ক্লাছিফিকেশ্যন আছে, কৃষকসকলৰ যিটো ক্লাছিফিকেশ্যন, সেই ক্লাছিফিকেশ্যনটোকে আমি কি বুলি ক'ব পাৰোঁ যে আমি তেওঁলোকৰ ষ্ট্ৰেটিফিকেশ্যন বুলি আমি ক'ব পাৰোঁ, ষ্ট্ৰেটিফিকেশ্যন হিচাপে আমি দেখুৱাব পাৰোঁ। গতিকে ৰিচ পিজেন্ট, তোমালোকে অলৰেডি আমি লাষ্ট ক্লাছত আলোচনা কৰিছোঁ ৰিচ পিজেন্ট কোনখিনি কোৱা হয়, যিসকলে কৈছে যে হু হেভ মোৰ দেন 15 acres অফ লেণ্ড, যিসকলৰ মাটি 15 acres বেছি তেওঁলোকক কি বুলি কৈছে ৰিচ পিজেন্ট হিচাপে কৈছোঁ। আৰু এই পৰিমাণটো বা এনেধৰণৰ 15 acresতকৈ বেছি মাটি থকা মানুহৰ সংখ্যাটো সাধাৰণতে কম থাকে, গতিকে তেওঁলোকে এটা পিৰামিড বুলি যিটো বস্তু আছে সেই পিৰামিডটোৰ একেবাৰে উচ্চ স্থানত তেওঁলোকে থাকে, তেওঁলোকক আমি ৰাখিব পাৰিম। দুই নম্বৰ ভাগটো হৈছে যে স্মল পিজেন্টছ, যিসকলে তোমাৰ কৈছে হু পজেছ লেণ্ড বিটুইন 2.5 to 5 acres অফ লেণ্ড, যিসকলে 2.5 to 5 acres মাটি অধিকাৰ কৰি থাকে সেইসকলক আমি স্মল পিজেন্টছ কওঁ, আৰু স্মল পিজেন্টছৰ স্থানটো সদায় ৰিচ পিজেন্টৰ তলত হয়। তাৰপিছত আনহাতে কৈছে মাৰ্জিনেল ফাৰ্মাৰ্ছ বুলি যিসকল আছে, তেওঁলোকে কৈছে যে হু পজেছ লেছ দেন 2.5 acres অফ লেণ্ড, যিসকলৰ কৃষিভূমিৰ পৰিমাণটো 2.5 acresতকৈ কম হয় সেইসকলক মাৰ্জিনেল ফাৰ্মাৰ্ছ বুলি আমি কওঁ। গতিকে এই তিনিটা শ্ৰেণীলৈ যদি চাওঁ, ৰিচ পিজেন্টছ তেওঁলোকৰ যিটো লেণ্ড হোল্ডিঙৰ যিটো তেওঁলোকৰ চাইজ আছে সেই চাইজটো তেওঁলোকৰ আটাইতকৈ বেছি, গতিকে তেওঁলোকৰ স্তৰটো সমাজত উন্নত বা তেওঁলোকৰ ওপৰত থাকে সদায়। তাৰপিছত আহিলে ৰিচ পিজেন্টৰ পাছত আহিলে স্মল পিজেন্টছ, তেওঁলোকৰ 2.5 to 5 acresতকৈ লেণ্ড থাকে, আৰু নেক্সট কৈছে মাৰ্জিনেল ফাৰ্মাৰ্ছ, যিসকলৰ লেছ দেন 2.5 acres মাটি থাকে। গতিকে এইটোক আমি কি বুলি কৈছোঁ যে আমি, তাৰপিছত আৰু এটা ভাগ আছে সেইটো লেণ্ডলেছ পিজেন্টছ, আৰু এই লেণ্ডলেছ পিজেন্ট মানে হ'ল হু আৰ্ণ দেয়াৰ লাইভলিহুড বাই ৱৰ্কিং এজ মেনুৱেল লেবাৰ, যিসকলে শাৰীৰিক শ্ৰম প্ৰয়োগ কৰি পিনি তেওঁলোকে নিজৰ জীৱন নিৰ্বাহ কৰি থাকে সেইসকলক আমি লেণ্ডলেছ পিজেন্টছ বুলি কওঁ। গতিকে এই যিটো ব্যৱস্থা আছে, এই যিটো ভাগ আছে চাৰিটা, সেই চাৰিটা ভাগলৈ যদি আমি চাওঁ, তেতিয়াহ'লে আমি কৈছোঁ যে ষ্ট্ৰেটিফিকেশ্যন কৈছোঁ যে ৰিচ পিজেন্ট বুলি যিটো আছে, ৰিচ পিজেন্টৰ সামাজিক স্থান সদায় উন্নত, তাৰ পাছতে আহিলে স্মল পিজেন্টছ, তাৰপিছত মাৰ্জিনেল ফাৰ্মাৰ, আৰু একেবাৰে তলত আহিলে কি লেণ্ডলেছ পিজেন্টছ। গতিকে এইটো হ'ল তেওঁলোকৰ মাজত থকা এটা ষ্ট্ৰেটিফিকেশ্যনৰ ব্যৱস্থা। তাৰপিছত এটা আনহাতে কৈছে যে অন দ্য বেচিছ অফ ৰিচোৰ্চ অনাৰশ্বিপ, এতিয়া মই যেতিয়া তোমালোকে কি কৰিছিলোঁ যে ইয়াৰ আধাৰখিনিৰ বিষয়ে তোমালোকৰ লগত আলোচনা কৰিছিলোঁ, কৈছোঁ যে তেওঁলোকৰ নাম্বাৰ অফ লাইভ ষ্টক বা চাইজ অফ ফাৰ্ম, হাঁ, এনেকুৱা ধৰণৰ কিছুমান কথা মই তোমালোকৰ লগত আলোচনা কৰিছিলোঁ। গতিকে এইখিনি হ'ল ৰিচোৰ্চ, অৰ্থাৎ তেওঁলোকৰ যিখিনি সম্পদ আছে, তেওঁলোকৰ মেথড অফ প্ৰডাকশ্যন বুলি যিটো আছে, কি উপায়েৰে তেওঁলোকে খেতি কৰে, এই গতিকে যিবোৰ মেথড আছে, যিবোৰ তেওঁলোকৰ লাইভ ষ্টক আছে, যিবোৰ ফাৰ্ম আছে, এই গোটেইবোৰ তেওঁলোকৰ ৰিচোৰ্চ। গতিকে সেই ৰিচোৰ্চ, সেইকাৰণে কৈছে অন দ্য বেচিছ অফ ৰিচোৰ্চ অ'নাৰশ্বিপ, তেওঁলোক কিমান সম্পদ আছে, সেই সম্পদ তেওঁলোকৰ অ'নাৰশ্বিপক লৈ পিনি আমি কি কৰিব পাৰোঁ, কৃষকসকলক আৰু পাঁচটা ভাগত আমি ভাগ কৰিব পাৰোঁ। আৰু এই ভাগকেইটাৰ কথা তোমাৰ কে এল শৰ্মাই উল্লেখ কৰিছিল। এতিয়া ইয়াত কৈছে যে অ'নাৰ কাল্টিভেটৰ, তাৰমানে অ'নাৰ কাল্টিভেটৰ মিনছ যিসকল কৃষক, যিসকল কৃষকৰ নিজৰ মাটি বাৰী আছে তেওঁলোকৰ অ'নাৰ কাল্টিভেটৰ। তাৰপিছত আনহাতে কৈছে লাৰ্জলি অ'নাৰ কাল্টিভেটৰ, লাৰ্জলি অ'নাৰ কাল্টিভেটৰ মানে কি হ'ল যে তেওঁলোকৰ মাটিৰ পৰিমাণটো বেছি, তেওঁলোকৰ বৃহৎ এটা ভূখণ্ড তেওঁলোকে অধিকাৰ কৰি থাকে। তাৰপিছত কৈছে লাৰ্জলি টিনেণ্ট কাল্টিভেটৰ,
তাৰমানে যিসকল টিনেণ্ট কাল্টিভেটৰ মিনছ যিসকলে আনৰ মাটি তোমাৰ ভাড়াত লৈ আনৰ মাটিত খেতি বাতি কৰি থাকে সেইখিনি টিনেণ্ট বুলি কোৱা হৈছে। ভাড়াতে হিচাপে আমি ক'ব পাৰোঁ লাৰ্জলি টিনেণ্ট কাল্টিভেটৰ আনৰ মাটি ভাড়াত লৈ পিনি তেওঁলোকে কি কৰে খেতি বাতি কৰে। নেক্সট কৈছে যে টিনেণ্ট কাল্টিভেটৰ যিসকলে আনৰ মাটি ভাড়ালৈ কৰে কিন্তু তাৰ পৰিমাণটো কম হয় গতিকে তেওঁলোকক টিনেণ্ট কাল্টিভেটৰ বুলি কৈছে। আনহাতে টোটেলি পুৱৰ কাল্টিভেটৰ তেওঁলোক টোটেলি পুৱৰ আনৰ মাটি অকণমান ধাৰ লয় বা আনৰ মাটিত তেওঁলোকে কি কৰে খেতি বাতি কৰি থাকে সেইখিনি টোটেলি পুৱৰ কাল্টিভেটৰ বুলি কৈছে। গতিকে এই পাঁচটা যদি আমি ভাগলৈ চাওঁ তেনেহ'লে কৈছোঁ যে যিটো তোমাৰ কি হৈছে যে প্ৰথম কৈছে অ'নাৰ কাল্টিভেটৰ, নেক্সট আহিলে লাৰ্জলি অ'নাৰ কাল্টিভেটৰ, লাৰ্জলি টিনেণ্ট কাল্টিভেটৰ আৰু টোটেলি পুৱৰ কাল্টিভেটৰ। এই পাঁচটা শ্ৰেণীৰ ভিতৰত আমি আটাইতকৈ ওপৰত কোনটো শ্ৰেণী ৰাখিব পাৰিম যিসকল লাৰ্জলি অ'নাৰ কাল্টিভেটৰ বুলি কৈছে, যিসকলৰ মাটিৰ পৰিমাণ যথেষ্ট বেছি নিজৰ সেইসকলক আমি একেবাৰে ওপৰত ৰাখিছোঁ। তাৰপিছত ক্ৰমান্বয়ে আহিলে অ'নাৰ কাল্টিভেটৰ, তাৰপিছত আহিলে লাৰ্জলি টিনেণ্ট কাল্টিভেটৰ যিসকলে বৃহৎ পৰিমাণৰ মাটি আনৰ পৰা ধাৰলৈ লৈ তেওঁলোকে খেতি কৰে সেইসকলক তিন নম্বৰত ৰাখিব পাৰোঁ। চাৰি নম্বৰত আহিলে টিনেণ্ট কাল্টিভেটৰ যিসকলে নিজৰ মাটি নাই কিন্তু বেলেগৰ মাটি লৈ কিন্তু কম পৰিমাণে মাটি লৈ তেওঁলোকে খেতি কৰি থাকে সেইসকলক আমি চাৰি নম্বৰত ৰাখিছোঁ। আৰু পাঁচ নম্বৰত আমি ৰাখিব পাৰোঁ কি যে টোটেলি পুৱৰ কাল্টিভেটৰ যিসকল একেবাৰে দুখীয়া কাল্টিভেটৰ, তেওঁলোকৰ নিজৰ মাটি বাৰী নাই, তেওঁলোকে কি কৰে আনৰ মাটিত তেওঁলোকে হাজিৰা কৰে, আনৰ মাটিত আনৰ খেতি কৰি দিয়ে, খেতি কৰি পিনি যিটো পইচা পায় বা খেতি কৰাৰ বাবদ তেওঁলোকক কিবা এটা উৎপাদিত কিবা এটা বস্তু শস্য তেওঁলোকক দি দিয়ে, তেওঁলোকে সেইমতে তেওঁলোকে খায়। গতিকে এইধৰণে তোমাৰ কি হৈছে আমি পাঁচটা শ্ৰেণী আমি নিৰ্ণয় কৰিব পাৰোঁ। তাৰপিছত একৰ্ডিং টু চাম ইকনমিষ্ট, এতিয়া ইকনমিষ্টসকলেও তোমাৰ কি কৰিছে যে কিছুমান ভাগত ভাগ কৰিছিলে কৃষকসকলক, যেনে কৈছে যে লেণ্ডলৰ্ডছ যিসকল ভূমিপতি বুলি কোৱা হয় যিসকলৰ মাটি বাৰী তোমাৰ কি হয় যথেষ্ট বেছি, এখন গাঁও পৰ্যন্ত তোমাৰ কি হ'ব পাৰে তেওঁলোকৰ নিজৰ মাটি হ'ব পাৰে, গতিকে সেইসকলৰ সামাজিক স্থানটো নিশ্চয় উন্নত হ'ব, গতিকে তেওঁলোকৰ স্থানটো সমাজত উচ্চ। ৰিচ পিজেণ্ট, তেওঁলোকে ধনী, তেওঁলোকে কি হয় ৰিচ পিজেণ্ট মিনছ তেওঁলোকে ধনী কৃষক, তাৰমানে তেওঁলোকৰ এখন গাঁৱৰ সমান বা লেণ্ডলৰ্ডৰ সমান মাটি নাথাকে কিন্তু তেওঁলোকৰ মাটি বাৰীৰ পৰিমাণটো যথেষ্ট বেছি, গতিকে তেওঁলোকক ৰিচ পিজেণ্ট বুলি কৈছে। তাৰপিছত আহিলে মিডল ক্লাছ পিজেণ্ট, তাৰমানে ৰিচ পিজেণ্টতকৈ তেওঁলোকৰ মাটিৰ পৰিমাণটো কম, গতিকে তেওঁলোকক আমি তিনি নম্বৰ ৰাখিব পাৰিছোঁ। আনহাতে কৈছে পুৰ পিজেণ্টচ, তেওঁলোকে কি হয় তেওঁলোকে দুখীয়া কৃষক, দুখীয়া কৃষক মানে কি যে মিডল ক্লাছতকৈ তেওঁলোকৰ পৰিমাণটো কম হয়, নিজে খাই বৈ জীয়াই থাকিবৰ কাৰণে যিটো পৰিমাণৰ মাটি দৰকাৰ হয় সেই মাটিটো তেওঁলোকে ধৰা বা তেওঁলোকৰ মাটিৰ পৰা উৎপাদিত শস্য সেইটো তেওঁলোকে গোটেই বছৰ তেওঁলোকে খাব নোৱাৰে, তেনেকুৱা মানুহো আছে, গতিকে তেওঁলোকক পুৱৰ পিজেণ্টচ বুলি কৈছোঁ। আৰু এগ্ৰিকালচাৰেল পিজেণ্ট মানে যিসকল আমি ইয়াৰ আগৰ ক্লাছিফিকেশ্যনটো টোটেলি পুৱৰ কাল্টিভেটৰ বুলি কৈছিলোঁ সেইসকলক আমি এগ্ৰিকালচাৰেল পিজেণ্ট বুলি ক'ব পাৰোঁ, যিসকলে আনৰ মাটিত তোমাৰ খেতি বাতি কৰি থাকে, মেনুৱেল লেবাৰ হিচাপে খেতি বাতি কৰি থাকে সেইসকলক আমি এগ্ৰিকালচাৰেল পিজেণ্টচ বুলি আমি ক'ব পাৰোঁ। গতিকে এই যি ইকনমিষ্টসকলে অৰ্থনীতিবিদসকলে যিটো কথা তোমাৰ কৃষকৰ যি শ্ৰেণীকৰণ কৰিছিলে সেই শ্ৰেণীকৰণতো আমি ষ্টৰিকণ ব্যৱস্থাটো দেখিবলৈ পাওঁ। আৰু এই ষ্টৰিকণ ব্যৱস্থাটো যিসকল লেণ্ডলৰ্ড আছে সেই লেণ্ডলৰ্ডসকলৰ সামাজিক স্থান আটাইতকৈ উন্নত, তাৰপিছত আহিলে ৰিচ পিজেণ্টচ, তাৰপিছত মিডল ক্লাছ পিজেণ্টচ, তাৰপিছত পুৱৰ পিজেণ্টচ, তাৰপিছত এগ্ৰিকালচাৰেল পিজেণ্ট। গতিকে আমি যদি এই গোটেই কথাখিনিলৈ যদি আমি চাওঁ একেবাৰে তোমাৰ লেণ্ড হোল্ডিঙৰ যিটো চাইজ অফ লেণ্ড হোল্ডিঙৰ কথাটো বা ৰিচ পিজেণ্টচ, স্মল পিজেণ্ট, মাৰ্জিনেল ফাৰ্মাৰ, লেণ্ডলেছ পিজেণ্টচ বা তোমাৰ এইটো কি কয় অ'নাৰ কাল্টিভেটৰ, লাৰ্জলি অ'নাৰ কাল্টিভেটৰ, লাৰ্জলি টিনেণ্ট কাল্টিভেটৰ, টিনেণ্ট কাল্টিভেটৰ, টোটেলি পুৱৰ কাল্টিভেটৰ বা লেণ্ডলৰ্ডছ, ৰিচ পিজেণ্টচ, মিডল ক্লাছ পিজেণ্ট, পুৱৰ পিজেণ্টচ বা এগ্ৰিকালচাৰেল পিজেণ্টচ, এই গোটেইখিনি তোমাৰ কি হয় একেখিনি শ্ৰেণীকে বুজোৱা হৈছে। আৰু কৃষকসকল সাধাৰণতে তোমাৰ কি হৈ থাকে এনেধৰণে স্তৰীকৃত হৈ থাকে, তাৰমানে যিসকল আমি ৰিচ পিজেণ্ট বুলি ক'লোঁ বা যিসকলক লেণ্ডলৰ্ড বুলি ক'লোঁ সেই লেণ্ডলৰ্ডসকল আটাইতকৈ ওপৰত থাকিব, তেওঁলোকৰ এখন গাঁও দুখন গাঁও ব্যাপি হয়তো তেওঁলোকৰ মাটি থাকিব পাৰে। নেক্সট আহিলে ৰিচ পিজেণ্ট যিসকল ধনী 15 acres মাটি থাকে, তাৰপিছত তোমাৰ কি হয় স্মল পিজেণ্ট আহিব যিসকলৰ মাটিৰ পৰিমাণ 2.5 acres-5 acres হয়, মাৰ্জিনেল ফাৰ্মাৰ 2.5 acres তলত থাকে, আৰু লেণ্ডলেছ পিজেণ্ট যিসকল তেওঁলোকে আনৰ মাটিত মেনুৱেল লেবাৰ হিচাপে কাম কৰি তেওঁলোকে জীৱন নিৰ্বাহ কৰি থাকে। গতিকে এনেধৰণে কি হয় পিজেণ্টসকল বা কৃষকসকল গ্ৰাম্য সমাজত স্তৰীকৃত হৈ থাকে বুলি আমি ক'ব পাৰোঁ। মই আশা কৰিছোঁ তোমালোকে এই ক্লাছটোৰ পৰা কি ধৰণে কৃষকসকলে তেওঁলোকৰ মাজত স্তৰীকৃত হৈ থাকে বা কৃষকসকলে গ্ৰাম্য সমাজ এখনত বা তেওঁলোকৰ সমাজখনত স্তৰীকৃত হৈ থাকে সেই বিষয়ে কিছু ধাৰণা তোমালোকে লাভ কৰিব পাৰিলা। আৰু আজি আৰু মই বিশেষ তোমালোকৰ লগত আলোচনা নকৰোঁ, এই যিটো ষ্টেটিফিকেশ্যন এমং পিজেণ্টচ বুলি যিটো তোমালোকৰ লগত আলোচনা কৰিবলৈ বিষয় আছিল সেই বিষয়টো সম্পৰ্কত আমি এইখিনি আলোচনা কৰিব পাৰোঁ। মই আশা কৰিছোঁ তোমালোকে এই ক্লাছটোৰ পৰা কিছু পৰিমাণে হ'লেও উপকৃত হ'লা। ইয়াকে আশা কৰি মই আজি ক্লাছটো সামৰিছোঁ। ধন্যবাদ।